আছো বিউটিৰ পাছত আৰু আমি জনাই আছো ৰাজ্যত কিদৰে ইটোৰ পাছত সিটো চাকৰি নিযুক্তি কেলেংকাৰি সংঘটিত হৈছে এছআইৰ পিছত এবাৰ পিএনআৰডি কেলেংকাৰি অভিযুক্ত গ্ৰেপ্তাৰ কৰা হৈছে পিএনআৰডি নিযুক্তি কেলেংকাৰি জড়িত বিজেপি কৰ্মী গ্ৰেপ্তাৰ বিজেপি কৰ্মী ৰাজীৱ পৰাখৰক গ্ৰেপ্তাৰ কৰিছে ক্ৰাইম ব্ৰাঞ্চে মহানগৰী অনিল প্লাজাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে ৰাজীৱ পৰাখৰক ৰাজীৱৰ 6 মাইলৰ বাসগৃহত নিশা ক্ৰাইম ব্ৰাঞ্চৰ অভিযান JK এপার্টমেন্টৰ সপ্তম মহলাত অভিযান চলাই ক্ৰাইম ব্ৰাঞ্চে ৰাজীৱ পৰাখৰ বাসগৃহৰ পৰা জব্দ কৰিছে বহুকেইখন চুক্তিপত্ৰ বহু পাৰ্টিৰ লগত ধনৰ লেনদেন কৰিছিল ৰাজীৱ পৰাখৰে ৰাজ্য চৰকাৰৰ বিভিন্ন বিভাগৰ চাকৰিত দালাল ৰূপে কাম কৰিছিল ৰাজীৱ পৰাখৰে ধনৰ বিনিময়ে চাকৰি প্ৰদান কৰে ৰাজীৱ পৰাখৰে ক্ৰাইম ব্ৰাঞ্চৰ তদন্তত পোহৰলৈ আহিছে এই তথ্য পঞ্চায়তকে ধৰি কেইবাটাও পৰীক্ষাৰ দালালিত জড়িত ৰাজীৱ আৰু বৰ্তমান ক্ৰাইম ব্ৰাঞ্চত অব্যাহত আছে জেৰা ৰাজীৱৰ 6 মাইলৰ গৃহত প্ৰাৰ্থীৰ নাম এডমিট কাৰ্ড লাভ কৰিছে অভিযানকাৰী দলে আৰু বলেন ভট্টাচাৰ্যই যিহেতু এই সন্দৰ্ভত জনাই আছে আমাক শেহতীয়া খবৰ আৰু এই মুহূৰ্তত আমাৰ সৈতে সংযুক্ত হৈছে আন এগৰাকী সাংবাদিক ভাস্কৰ হাজৰিকা প্ৰথমে ভাস্কৰ কাষলৈ আহিছোঁ ভাস্কৰ বা যিদৰে আচলতে বিভিন্ন সময়ত অভিযোগ উত্থাপন হৈ আহিছে যে যি নিযুক্তি প্ৰক্ৰিয়া চলি আছে ৰাজ্যত সেই নিযুক্তি প্ৰক্ৰিয়াত বহু বেমেজালি আছে বা তাত যি অভিযোগ উত্থাপন হৈছে কেলেংকাৰি সংঘটিত হোৱাৰ আৰু সেয়াক দেখা গৈছে ক্ৰমান্বয়ে পোহৰলৈ আহিছে কাৰণ ৰাজ্য তোলপাই লগাই আছে এছআই কেলেংকাৰী আমি বাতৰি সম্প্ৰচাৰিত কৰি আছোঁ এই সন্দৰ্ভত এতিয়া নতুনকৈ সংযুক্ত হৈছে পিএনআৰডি আৰু কিন্তু বহুকেইটা বিভাগৰ নাম কোৱা হৈছে পৰৱৰ্তী সময়ত হয়তো যদি ফাদিল হয় অভিযোগ উত্থাপন কৰাৰ ধৰণে তেনেহ'লে আৰু বহুকেইটা বিভাগ আছে য'ত এনে কেলেংকাৰি সংঘটিত হৈ আছে নিযুক্তিৰ নামত ভাস্কৰ আচ্ছা আমি যিধৰণে বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ যিধৰণে অভিযোগৰ ভিত্তিত আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ যে প্ৰতিটো আচলতে যি চৰকাৰী যেতিয়া বিজ্ঞাপন ওলায় সেই সমিতি একাংশ এনেধৰণৰ যে দালাল সেই দালালসমূহ সক্ৰিয় হৈ উঠে আৰু একাংশ পৰীক্ষাৰ্থীক তেওঁলোকে টাৰ্গেট হিচাপে লয় বিশেষকৈ গাঁৱৰ যিবোৰ অঞ্চল সেই অঞ্চলসমূহত তেওঁলোকে টাৰ্গেট লয় আৰু সহজে এইসকল পৰীক্ষাৰ্থীক তেওঁলোকে নিজৰ আচলতে জালত পেলায় আৰু ধন লৈ তেওঁলোকক আচলতে চাকৰি দিয়াৰ প্ৰলোভন দিয়ে গতিকে সেই আচলতে সত্যতা যেন ক্ৰমাৎ পোহৰলৈ আহিব ধৰিছে কাৰণ যিধৰণে এছ আই পৰীক্ষাৰ যি তদন্ত প্ৰক্ৰিয়া চলাই থকা হৈছিল সেই সময়ত পি কে দত্ত আৰু অন এজন অভিযুক্তৰ বাসগৃহত যেতিয়া চি আই ডি অভিযান চলাইছিল সেই সময়ত পি এন ই ডি কে আৰম্ভ কৰি আৰু বহুকেইটা বিভাগৰ যিসমূহ পৰীক্ষা অনুষ্ঠিত কৰা যিসমূহ প্ৰশ্ন সেই প্ৰশ্নসমূহ উদ্ধাৰ কৰিছিল আৰু সেই ভিত্তিতেই আচলতে ক্ৰাইম ব্ৰাঞ্চে শেহতীয়াকৈ অভিযান চলাইছিলে অভিযানে অন্তত যোৱাকালি যি অনিল প্লাজা গুৱাহাটী মাজপুজিৰ অনিল প্লাজাৰ পৰা গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে এগৰাকীক অভিযুক্তক যিহেতু ৰাজীৱ পৰাখৰ আৰু ৰাজীৱ পৰাখৰ ইতিমধ্যে আৰ এছ এছৰ এজন আশীৰ্বাদপুষ্ট নেতা এয়া সকলো পোহৰলাইছে গতিকে ৰাজীৱ পৰাখৰৰ বাসগৃহৰ পৰা যিটো উদ্ধাৰ হৈছে বহুকেইখন এডমিট কাৰ্ড লগতে যি চুক্তিপত্ৰ আচলতে বিভিন্ন পৰীক্ষাৰ্থীসকলে এইসকল লোকে চুক্তিপত্ৰ কৰে বিশ্বাসত ল'বৰ বাবে যাতে কোনো পৰীক্ষাৰ্থীয়ে তেওঁলোকক বিশ্বাসত লয় তাৰ বাবে তেওঁলোকে এটা ভুৱা চুক্তিপত্ৰ তৈয়াৰ কৰে আৰু সেই চুক্তিপত্ৰ ইতিমধ্যে উদ্ধাৰ হৈছে সেই চুক্তিপত্ৰ উদ্ধাৰ পাছতে তেওঁক গ্ৰেপ্তাৰ যিহেতু কৰা হৈছে গ্ৰেপ্তাৰ কৰি তেওঁক ক্ৰাইম ব্ৰাঞ্চলৈ লৈ অনা হৈছে সোধা পোছা কৰি থকা হৈছে কাৰণ যিহেতু ক'ৰবাত নহয় ক'ৰবাত তেওঁ এই যি এছ আই পৰীক্ষাৰ যি কেলেংকাৰী বা এছ আই পৰীক্ষা নিযুক্তিৰ যি কেলেংকাৰী সেই কেলেংকাৰীত যে ক'ৰবাত নহয় ক'ৰবাত খাঙো খাই পৰিব পাৰে স্বাভাৱিকতে এনে প্ৰশ্ন উত্থাপিত হৈছে গতিকে সেই দিশটো চাই থকা হৈছে যে তেওঁক ফোন কল যিটো তেওঁ মোবাইল ফোন ইতিমধ্যে জব্দ কৰা বুলি আমি জানিব পাৰিছোঁ গ্ৰেপ্তাৰ পাছতে তেওঁ মোবাইল ফোনৰ কল লিষ্ট চাই থকা হৈছে যে তেওঁ এইকেইদিনত সঘনাই কাৰ সৈতে যোগাযোগ কৰিছিলে ক'ৰবাত নহয় ক'ৰবাত দীৱন ডেকাই হওক বা পি কে দত্তৰ লগত তেওঁ কিবা যোগাযোগ আছিল নেকি সেই দিশটো চাই থকা হৈছে কাৰণ সন্দেহ কৰা হৈছে যিহেতু যিধৰণে এই যি পি এন আৰ ডি যি পৰীক্ষা অনুষ্ঠিত হৈ গৈছিলে তাৰ সেই সময়ত কিন্তু বিভিন্ন দল সংগঠনে হওক বহু লোকে অভিযোগ কৰিছিলে বহু পৰীক্ষাৰ্থীয়ে আনকি মুকলি প্ৰত্যাহ্বান জনাইছিলে তেওঁলোকে অভিযোগ উত্থাপিত কৰিছিলে যে ৰাজ্যৰ এই গ্ৰামোন্নয়ন আৰু পঞ্চায়তৰ বিভাগত যি নিযুক্তি দিয়া হৈছে সেয়া সম্পূৰ্ণ কেলেংকাৰী সংঘটিত হৈছিল আৰু সেয়াই যেন এইটো মুহূৰ্তত সত্যতা প্ৰমাণ হ'ল আজিৰ তাৰিখত অৰ্থাৎ যোৱা নিশাত যেতিয়া ৰাজীৱ পৰাখৰ গ্ৰেপ্তাৰ হৈছে ৰাজীৱ পৰাখৰ গ্ৰেপ্তাৰৰ লগে লগে এতিয়া বহু তথ্য ফাদিল হোৱাৰ দিশত কাৰণ যিদৰে এছ আই পৰীক্ষাত এই সৰ্ববৃহৎ কেলেংকাৰী সংঘটিত হৈছে ঠিক একেই কেলেংকাৰী সংঘটিত হৈছে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ যি নিযুক্তি কেলেংকাৰী সেয়া 100% সত্য কাৰণ যি পৰীক্ষা অনুষ্ঠিত হ'ল য'ত নিযুক্তি দিয়া হ'ল তাত কিন্তু অভিযোগ উত্থাপিত হৈছে একাংশ বিজেপিৰ নেতা পালী নেতাৰ ঘনিষ্ঠকৈ আচলতে এই পৰীক্ষাত বহুৱা হৈছিল বা এই পৰীক্ষাত তেওঁলোকক চাকৰি দিয়া হৈছিল আৰু তাত খুদ মন্ত্ৰী নৱদলীৰ অতি ঘনিষ্ঠ কেইবাগৰাকীও লোকক চাকৰি দিয়া হৈছিল গতিকে তেনে ক্ষেত্ৰত স্পষ্ট হৈ পৰিছে যে
জিধনে এসআই পরীক্ষাত হাজার কোটি টাকার কেলেঙ্কারি সংগঠিত ঠিক একই কেলেঙ্কারি সংগঠিত পিএনআরডি হ্যাঁ সত্য কিন্তু হিয়া ভাবে আসলে তদন্তর সঠিক তদন্তর প্রয়োজন হওয়া প্রশ্ন হচ্ছে ক্রাইম ব্রাঞ্চর এই তদন্ত প্রক্রিয়া কিমান উপরে যাব কিমান উপরে তেওঁলোকে শিপাব পারিব হিয়া এই মুহূর্তে ডাঙর বিষয় হয়েছে যদিহে সঠিক তদন্ত হয় সঠিকভাবে তেওঁলোকে এই যে কেলেঙ্কারি যে তথ্য বা এসআই কেলেঙ্কারি যে ধরনের তদন্ত প্রক্রিয়া এই মুহূর্তে চলি আছে যদিহে আছে পিএনআরডি কেলেঙ্কারি যদি তদন্ত সঠিক দিকত যায় তেনে স্বাভাবিকতে এনেদরে যে ধরনের ইয়া ব্যাগুম আরক্ষী বিষয়া জড়িত হয়তো এই পিএনআরডিটো ব্যাগুম আরক্ষী বিষয়া নহয় হয়তো ব্যাগুম আমোলা বিষয়া গ্রেপ্তার হব পারে গতিকে সেই দিকটোত বা সেই সেয়া বাবে আসলে অপেক্ষা করব লাগবে সেয়া বাবে অধিক সফলতার বা আসলে সততার এই যে তদন্ত প্রক্রিয়া সেই তদন্ত প্রক্রিয়া আগবাব লাগবে ইভা নিশ্চয় সততার আগবাব লাগবে তদন্ত প্রক্রিয়া আমি কথা পাতি আছো ক্রাইম ব্রাঞ্চ সন্দর্ভত আর জেরা যেহেতু তাদের বর্তমান রাজীব পড়া অব্যাহত আছে আর তাদের যেহেতু আমার সাংবাদিক বলেন ভট্টাচার্য উপস্থিত আছে কিন্তু একটা বিরতির যেহেতু পুনের সময় হয়েছে একটা বিরতির পাছত আমি পুনের যাম বলেন ভট্টাচার্য কাকলে সমান্তরভাবে ভাস্কর কাকলে আর আপনার দুইয়ের পর আমি জানিবর চেষ্টা করি এই সন্দর্ভের শেহতিয়া খবর আর নিউজ এইটিন অসম নর্থ ইষ্টর দর্শকক আমি সমগ্র বিষয় সন্দর্ভত জানাই থাকিম কিন্তু তার পূর্বে সময় হয়েছে একটা বিরতির।